ব্যৱসায় কৰি 10 বছৰীয়া ছোৱালী আজি কোটিপতি। বয়সত অবসর লবলৈ সাজু, 10 বছর বয়সত কোনে কি ধরনের চিন্তা কৰিব পাৰে? শিশুয়ে খেলিবলৈ বা অধ্যয়ন করার বাহিরে আন পরিকল্পনা নকৰে। কিছুমান শিশুয়ে এই বয়সতে তেওঁলোকৰ কেৰিয়াৰক লৈ চিন্তা কৰে, কিন্তু এনে এটা শিশু এই পৃথিৱীত আছে যে 10 বছৰ বয়সতে কোটি টকাৰ মালিক হৈছে। পিক্সি কার্টিস নামৰ শিশু ছোৱালীজনীয়ে কম বয়সতে নিজৰ ব্যৱসায় আৰম্ভ কৰি উন্নতি কৰিছে আৰু এতিয়া তেওঁৰ ভৱিষ্যতৰ বিষয়ে চিন্তিত নহয়। অষ্ট্ৰেলিয়াৰ পিক্সি বৰ্তমান প্ৰাথমিক বিদ্যালয়ত পঢ়ি থকা এগৰাকী ছাত্ৰী। তেওঁৰ পিক্সিছ ফিস্টছ নামৰ এটা কোম্পানীও আছে যাৰ পৰা কোটি কোটি টকা উপাৰ্জন কৰে তেওঁৰ মা ৰক্সি, যি নিজে এজন সফল ৰিলেশ্যনছ মেনেজাৰ। জিয়রী এই কামত সহায় করে। মাক রক্সি আর জিয়রী পিক্সিয়ে মে মাহত পুতলার ব্যবসায় আরম্ভ করে। তেওঁলোকৰ সকলো পুতলা 48 ঘণ্টার ভিতরতে বিক্রি হয়েছিল আর এয়া তেওঁলোকৰ প্রথম সফলতা আছিল। রক্সিয়ে বর্ণনা করে যে কোম্পানিটোর প্রথম মাহর টার্নওভার আছিল $2,00,000 বা 1 কোটিতকৈও অধিক। ইয়াৰ পিছত পিক্সিৰ কোম্পানীৰ ফালৰ পৰা চুলিৰ এছেচৰি ব্ৰেণ্ডো খোলা হয়। ইয়াক পিক্সি বোজ নামেৰে নামকৰণ কৰা হৈছে। পুতলা আৰু চুলিৰ আনুষাংগিক সামগ্ৰীৰ ব্ৰেণ্ডটো পিক্সিচ পিক্স নামৰ এটা কোম্পানীত অন্তৰ্ভুক্ত কৰিছে। ইয়াৰ জৰিয়তে পুতলা, কাপোৰ আৰু আনুষাংগিক সামগ্ৰী বিক্ৰী কৰা হয়। এই সকলোবোৰৰ বাবে 10 বছৰীয়া পিক্সিয়ে অনুমোদনো লাভ কৰিছে। News Next Report, TNL News.